বিশ্ববাসীলৈ ভাৰতৰ ঐতিহ্যৰ বাৰ্তা। G20 কে প্ৰেছিডেণ্ট কে তৰ পৰ ভাৰত আপ সভি কা হাৰ্দিক স্বাগত কৰতা হয়। উদুলি মুদুলি নতুন দিল্লী, বিশ্ব নেতাৰে ভৰিছে ৰাজধানী চহৰখন, চালে চকুৰুৱাকৈ সজাই পৰাই তোলা নতুন দিল্লীলৈ দুদিনৰ বাবে আহিছে G20ৰ 19খন সদস্য ৰাষ্ট্ৰৰ ৰাষ্ট্ৰনেতা প্ৰতিনিধি, ইউৰোপীয় সংঘৰ সভাপতি প্ৰতিনিধি, 9খন অতিথি ৰাষ্ট্ৰৰ নেতা প্ৰতিনিধিৰ লগতে 18টা আন্তঃৰাষ্ট্ৰীয় সংগঠনৰ নেতৃবৃন্দ। সমগ্ৰ বিশ্বৰ চকু এতিয়া নতুন দিল্লীৰ ওপৰত। ভাৰতত আয়োজিত এই সন্মিলনতে G20 গোটত আফ্ৰিকীয় সংঘক অন্তৰ্ভুক্তিয়ে G20ৰ শক্তি বৃদ্ধি কৰাৰ লগতে বৃদ্ধি কৰিলে নতুন দিল্লীৰ এই সন্মিলনখনৰ গুৰুত্ব। আফ্ৰিকীয় সংঘৰ 55খন দেশৰ জনতাৰ বাবেও আকৰ্ষণৰ কাৰণ হৈ পৰিল নতুন দিল্লী। মই আফ্ৰিকান ইউনিয়ন কে অধ্যক্ষ কো G20 के स्थायी सदस्य के रूप में अपना स्थान ग्रहण करने के लिए आमंत्रित करता हूं। आडवियर संपूर्ण सुयोग ग्रहण करिसे भारते। এই ঐতিহাসিক আয়োজনেৰে সমগ্ৰ বিশ্বৰ ভূ ৰাজনীতিত ভাৰতে নিজৰ শক্তিশালী স্থিতি প্ৰকাশ কৰাৰ সমান্তৰালভাৱে বিশ্ববাসীৰ সন্মুখলৈ লৈ যাব বিচাৰিছে ভাৰতৰ ঐতিহ্য, সংস্কৃতি, মূল্যবোধ। তাৰেই প্ৰতিফলন দেখা গ'ল প্ৰধানমন্ত্ৰী মোদীয়ে অতিথি আদৰাৰ প্ৰতিটো স্থানতে। শনিবাৰে ভাৰত মণ্ডপমলৈ বিশ্ব নেতাসকলক প্ৰধানমন্ত্ৰীয়ে আদৰা দেখা গ'ল এক বিশেষ স্থানত। সেই স্থানত ৰখা হৈছিল উৰিষ্যাৰ বিখ্যাত কোণাক চক্ৰৰ প্ৰতিকৃতি। অবিৰত প্ৰগতিক প্ৰতিফলিত কৰা ভাৰতৰ সভ্যতা, সংস্কৃতি আৰু স্থাপত্যবিদ্যাৰ সমাহাৰ ঘটা এই কোণাক চক্ৰৰ ঐতিহ্যৰ বিষয়ে প্ৰধানমন্ত্ৰী মোদীয়ে বুজালেও বহুকেইজন ৰাষ্ট্ৰনেতাক একান্ত মনে মোদীৰ কথা শুনা দেখা গ'ল আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনক। আনহাতে শনিবাৰে নিশা ৰাষ্ট্ৰপতি ভৱনত আয়োজিত নৈশ ভোজৰ সময়তো প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতিৰ সৈতে অতিথিসকলৰ ফটোৰ বাবে নিৰ্দিষ্ট কৰা স্থানত ব্যৱস্থা কৰা হৈছিল নালন্দা বিশ্ববিদ্যালয়ৰ ছবি। পঞ্চম শতিকাৰ পৰা দ্বাদশ শতিকালৈ বিশ্বৰ ভিন্ন প্ৰান্তৰ শিষ্যৰ মাজত শিক্ষাৰ পোহৰ বিয়পোৱা বিহাৰৰ নালন্দাৰ ঐতিহাসিক বিশ্ববিদ্যালয়খনৰ বাৰ্তাৰে ভাৰতে বিশ্ববাসীক পুনৰ জনাব বিচাৰিলে সমৃদ্ধ ঐতিহ্যৰ কথা। ইটালীৰ প্ৰধানমন্ত্ৰী জি মেলনীৰ সৈতেও এই স্থানতে ফটো উঠিলে প্ৰধানমন্ত্ৰী মোদীয়ে। এই স্থানতো প্ৰতিজন বিশ্ব নেতাক নালন্দাৰ বিষয়ে ক'লে প্ৰধানমন্ত্ৰী মোদীয়ে। অনুৰূপ দৃশ্য দেখা গ'ল দ্বিতীয় দিনাৰ অধিৱেশনৰ প্ৰাক্ষণতো। বিশ্ব নেতাসকলে পুৱাই ভ্ৰমণ কৰে মহাত্মা গান্ধীৰ সমাধিস্থলী ৰাজঘাট। বৰ্ষাসিক্ত মজিয়াত খালী ভৰিৰে বিশ্ব নেতাসকলে পৰিদৰ্শন কৰিলে ৰাজঘাট। মোদীৰ মাৰ্গদৰ্শনত পদব্ৰজে আগবাঢ়িল বিশ্ব নেতাসকল। শ্ৰদ্ধাঞ্জলি জনালে জাতিৰ পিতাগৰাকী। আৰু ৰাজঘাটলৈ বিশ্ব নেতাৰ আগমনৰ সময়তো বিশ্ব নেতাসকলৰ সৈতে প্ৰধানমন্ত্ৰী মোদীৰ ছবি বন্দী হৈ ৰ'ল এক বিশেষ স্থানত। এইবাৰৰ স্থানত পাছফালে দেখা গ'ল সবৰমতী আশ্ৰমৰ ছবি। সকলোকে এখন অংগবস্ত্ৰৰে আদৰণি জনোৱাৰ লগতে এই স্থানতে প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে সবৰমতী আশ্ৰমৰ কথা। এনেদৰে G20 অধিৱেশনৰ অচিলাৰে ভিন্ন সময়ত আয়োজক দেশ ভাৰতে বিশ্ববাসীৰ সন্মুখলৈ লৈ যাব বিচাৰিছে ভাৰতীয় ঐতিহ্য, ভাৰতীয় সংস্কৃতি, ভাৰতীয় মূল্যবোধ। News Desk Report, News18, Assam Northeast.